হয় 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 আহক বৌ বৰ ধুনীয়া মুম্বাই মানে বাবা বুজে একো এটা বস্তু নাখায় কিন্তু আপনা দেখিলে আমার ভয় লাগে সে কারণে হাত চাই বলে চিন্তা মারি দিবা আমার মন্দির আমি সোমবার আমার হেরি হয় গীতা পাঠ হয় আর এনে শরাই সফরা রাইজ আনি থাকে তারপর এই যা সোমবার তো আমার হয়ে গেল আমি শুলোগে রাতে তারপর পাঁচদিনা খানি আমি তো সদায় গা পা ধুয়া মন্দির আজি যে কাম বন আমি সেবা কর পাশত আমি চাহ খা বা রাইজ কিনা এটা কর উঠি এরকম বস্তু আছে যাদু করা আপনার সিন্ধুর এটা তারপর আপনার এই হাইয়ত যে বান্ধে আর কিছু হার সুর কিনা শশান তারপর তাত আছে তারপর মো বোলো কি জানি কলো কোনোবা কি জানি মন্দিরে আসছিল হেৰি সোমাবলে বেয়া পায় দরজা বন্ধ কারণে সেইডোখরে থই গেছে তারপর ছালী আহিল চিঁড়ি কৈছিলে মা বস্তু খিনি নুচুবা সেখানে নুচুবা নুচুবা কিন্তু আমি মোৰ কানন হেৰি নহল আর তাত নিশ্চয় কিবা এটা করে এখিনি পেলাইছিলে মানে কোনে চিঞৰিছিল নন্দিতাই চিঞৰিছিলে কেতিয়া ঘটনা নন্দিতাই কি কৈছিলে আপোনাক দেউতা নুচুব নুচুব কোনোবাই নিশ্চয় কিবা এটা সোমবাৰ দিনা ইয়াত তিনিবাৰ চাকি দিবলৈ আহি ওচৰৰ মানুহগৰাকী কৈছে হয় দেউতাকে কিবা এটা মাতি দিয়ে নহয় আকৌ দোকানলে কোনোবা কাষ্টমাৰ কোনদিনা ঘটনা কলকুলিয়া নাৰিকল কাটি কাটি যোগাৰ দিয়ে ইয়াত বহে সকলো ভকত ইয়াত বহে তাই ইবাৰো চাকি জ্বলাবলৈ আহে পোৱা নাই ইবাৰো চাকি জ্বলাবলৈ আহে দেউতাকে মাতি দিয়ে বা দোকানখনৰ বস্তু এটা খুজি মানুহে মাতি দিয়ে তিন নম্বৰ বাৰে তেওঁ চাকি গছ জ্বলাইছিলে আৰু তেওঁ যিদিনা পৰীক্ষা আছিলে সেইদিনা মোৰ
গাটো বেয়া লাগিছিলে না কি কৈছিলে মই ক'ব পৰা নাই তাৰপিছত তাই দহটা মানলৈকে পঢ়ি আছিলে তাৰপিছত মই ইমান টোপনি গৈছো টোপনিত মই ক'ব নোৱাৰোঁ তাৰপৰা তাই ওলাই পিনি মোক এনেকে কাপোৰ কানি পিন্ধি ওলোৱা দেখি মই পটাপট ভাত কেইটামান বাঢ়িছো বাঢ়ি খাব লৈছো তাই কৈছে মই ভাত খাব পৰা নাই কিন্তু মোৰ মুখখনেও এবাৰো নোলালে তুমি সেৱা কৰিলা নাই এই কথা শব্দটো আৰু তাই সদায় বেলটো বজাই সোমাই মই কিন্তু সেইখন নুশুনিলো একৈশ তাৰিখ হয় একৈশ তাৰিখে আমি তাই বাবা সেয়া কৈছিলে নাই এই কথা আমি এজনেও নাজানিলো তাৰমানে আমাৰো মনবিলাক হেৰি হৈ গৈছে তেওঁ ভুল হৈ গৈছে বহুত অলপ ডিষ্টাৰ্ব নিচিনা আছিলে কি হৈ গৈছে নিজে আমি তাইক কথা এষাৰ কবলৈ ওলাই যাওঁতে তুমি সেৱা কৰিলা নাই এই শব্দটো মুখলৈ নাহিলে মোক ৰাইজে ভাদমহীয়া নামঘৰ যোগানৰ পালটো মোক সেইদিনা দিছিলে মই কোনোদিন না নকৰিলো কিন্তু মই সেইদিনা পালটো মই ল'বলৈ মানে মোৰ আত্মাই হেৰি নকৰিলে মোক কেইবাদিনো এগৰাকী খুৰীয়ে আজি তুমি পালটো লোৱা ময়ো দিওঁ ময়ো দিওঁ তুমি মচিবলৈও যাব নালাগে তাই যোৱাৰ পিছত তুমি অকল সেৱা কৰিবলৈ যাব কিন্তু সেইটো মই পাহৰিলো মানে পালটো মই দিব নোৱাৰিলো সেইবোৰে কথা এতিয়া তাকে এতিয়া আমি এওঁ কৈছে বস্তুখিনি ভৰাই নিদিয়া হ'লে কিজানি এনেকুৱা এটা নহ'লহেঁতেন তেওঁ তাকে দুখ কৰিছে মই সেইটো কিন্তু বিশ্বাস কৰা নাই কিবা এটা হ'বলগীয়া হোৱাটো হ'বই কিন্তু যে সেইটো তেওঁ কৈছিলে যদিও আমি যদি আঁতৰাই হয়তো কিবা এটা তেনেকুৱা অঘটন বা এই চক্ৰান্ত কৰাটো কিজানি বিদূৰ হ'লে হয় হয় বুজিছোঁ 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 হয় আপোনালোকৰ ডেফিনেটলি মানুহৰ মনত বিভিন্ন ধৰণৰ হেৰিবিলাক আহে গম পাইছোঁ বুজিছোঁ মোৰ ক'বলৈ একো ভাষা নাই আপোনালোকক কেনেকৈ অন্তৰৰ গভীৰ কোণৰ পৰা কওঁ যে ইমানখিনি আজি নন্দিতা শইকীয়াৰ বিষয়ে আপোনালোকে ক'লে মই ভাবোঁ আপোনালোকতকৈ ইমান সৌভাগ্য শীল ব্যক্তি কোনেও হ'ব নোৱাৰে যাৰ ঘৰত নন্দিতা শইকীয়া জন্ম হৈছিল মই আজি নিজ চকুৰে দেখিছোঁ মই ভাবোঁ নিজ চকুৰে নেদেখালৈকে এইখিনি কথা কোনেও বিশ্বাস কৰিব নোৱাৰে মই ডাঠি কৈছোঁ মোৰ এইটো প্ৰত্যাহ্বান নন্দিতা শইকীয়াৰ ঘৰলৈ আহি অসমৰ প্ৰতিজন মানুহে চোৱা উচিত এগৰাকী ছোৱালী কিমান ক্ৰিয়েটিভ হ'ব পাৰে তেখেতে যিকণ সুবিধা পাইছিলে তাৰ কুইণ্টিলিয়ন গুণ মানে মানে কোটি কোটি হাজাৰ কোটি বিলিয়ন কোটি মানে আপোনাৰ একদম আপোনাৰ কুইণ্টিলিয়ন গুণ তাতকৈ তেওঁ প্ৰডাক্টিভিটি দেখুৱাইছিলে সৃষ্টি কৰিছিলে আৰু মই ভাবোঁ যুগে যুগে নন্দিতা শইকীয়া আপোনালোকৰ দৰে অনেষ্ট পিতৃ মাতৃ ঘৰত জন্ম হওক তেওঁ যিকেইদিন জীয়াই থাকিলে আমাক বহুত দি গৈছে মই আপোনাক কৈছোঁ দাদা বৌ মোৰ হেভ ফেইথ ইন মাই ৱৰ্ডছ মোৰ কথাত আপোনালোকে বিশ্বাস ৰাখক মই নিজ চকুৰে আপুনি আমাৰ ৰাইজক কওক মই কালি কেইটা বজাত আহিছোঁ আপোনাৰ ঘৰলৈ 12 বজাত আহিছোঁ ৰাতি ক'ত থাকিলোঁ আপোনালোকৰ ঘৰত থাকিলোঁ হয় ৰাতিও মই আপোনাৰ হৰি মতে অনুৰোধ ৰক্ষা কৰি মই প্ৰসাদ অকণ খালোঁ দ্বিতীয় দিনাৰ ব্ৰত ভঙাৰ যিটো আমাৰ হেৰি আছিলে আপোনালোকৰ অনুষ্ঠান আছিলে ৰিচুৱেল আছিলে মই এটা কথাই ক'ব পাৰোঁ নন্দিতা শইকীয়াৰ ঘৰত আহি নন্দিতা শইকীয়াৰ সৃষ্টি আজি অসমৰ প্ৰতিজন মানুহে চোৱা উচিত প্ৰথম কথা প্ৰতিগৰাকী ছোৱালীয়ে চোৱা উচিত আমি যে কওঁ আমি এইটো সুযোগ পোৱা নাই কি পোৱা নাই তাক প্ৰমাণ কৰি দেখুৱাইছিলে ভুল বুলি প্ৰমাণ কৰি দেখুৱাইছিলে আৰু মই এটাই ক'ব জানো তেখেতে 20 বছৰ জীয়াই থাকিলে 20 বছৰ তেওঁ যিমানখিনি কৰি গ'ল তেখেতে গোটেই পৃথিৱীৰ 800 কোটি মানুহক মতা মানুহেই হওক বা মাইকী মানুহ হওক তেখেতক অনুপ্ৰাণিত কৰিবলৈ তেখেতৰ 20 বছৰ বহুত বহুত অধিক সময় মই ইমানটোৱে ক'লোঁ আৰু মই আপোনালোকক কথা দিছোঁ আমি অতি সোনকালে নন্দিত শইকীয়াৰ পবিত্ৰ সোঁৱৰণত আমি নন্দিতা শইকীয়াৰ সৃষ্টিৰ আমি এখন এক্সিবিশ্যন কৰিম আমি এখন অনলাইন এক্সিবিশ্যন কৰিম যিখন গোটেই পৃথিৱীয়ে চাব পাৰিব নহ'লে যদি আমি এটা জেগাত কৰোঁ হয়তো অসমৰ গোটেইবোৰ মানুহ আহিব নোৱাৰিব পাৰে কিন্তু আমি অনলাইন এক্সিবিশ্যন এটা কৰিম যিখিনি বস্তুত গোটেইখিনি আমি তাক ডিছপ্লে কৰিম সকলোখিনি সকলোখিনি ডিছপ্লে কৰি যাতে সকলো মানুহে গোটেই পৃথিৱীৰ মানুহে জনা উচিত কিমান সৃষ্টি আৰু আপোনালোকে মই ভাবোঁ মই
তার কোয়ার কোনো অধিকার নাই আর মই যদি মোৰ কথা কিবা ভুল হয় মোক হাজার হাজার বার মাফ করে দিব মই এটা কথা কব বিচাৰিছো আপোনালোক বহুত সৌভাগ্যবান পিতৃমাতৃ মই আপোনাক হাজার বার কম কোটি বার কম আপুনি মোক বেয়া পক আপুনি মোক জি কৰক মই আপোনাক এটা কথাই কব বিচাৰো আপোনালোকৰ দৰে সৌভাগ্যবান পিতৃমাতৃ বহুত কম জন্ম হয় আপোনালোকৰ দৰে পিতৃমাতৃৰ কাৰণে আজি নন্দিতা শইকীয়া এইখন পৃথিৱীত পৃথিৱীত জন্ম হৈছিল ২০ বছৰ নহয় তেওঁ ২০ হাজাৰ বছৰ জন্ম হলেও মানুহে ইমান সৃষ্টি কৰিব নোৱাৰে মই গোটেই জীৱনৰ সকলো দি দিম নন্দিতা শইকীয়াৰ এখন এক্সিবিশ্যন কৰিবৰ কাৰণে অনলাইন এক্সিবিশ্যন কৰিবৰ কাৰণে তেখেতৰ সৃষ্টিৰে মই ভাবোঁ গোটেই পৃথিৱীৰ ল'ৰা ছোৱালী অনুপ্ৰাণিত হ'ব মই আপোনালোকক কৈছো আপোনালোকে পিতৃ মাতৃ আপোনালোকে যিখিনি দেখিছে তাতকৈ মই বহুত হাজাৰ কোটি গুণ দেখিছো কাৰণ ময়ো এতিয়ালৈকে জন্মৰ পৰা এতিয়ালৈকে পৃথিৱীৰ বহু কিংবদন্তীৰ লগত মই যাৰ লগত কাম কৰিছো তেওঁলোকৰ লগত হয়তো মানুহে কাম কৰিবলৈ বহু জনমৰ আশা থাকি যায় মই আপোনাক ইমান কথা কৈছো দাদা বৌ মোৰ আপোনালোকক দাদা বৌ মানি লৈছো আজিৰ পৰা কালিৰ পৰাই মই মানি লৈছো পৰহিৰ পৰাই মই আপোনাক ফোন কৰি কৈছিলো আপুনি মোক যদি মোৰ নিজৰ ভাইটি বুলি আপোনাক মানে তেতিয়াহে মই আপোনাৰ ঘৰলৈ আহিম মই কিন্তু আহিলোৱেইহেঁতেন মই এনেই কৈছিলো অভিমান কৰি পেলাই মই মানে আপোনালোকৰ দৰে পিতৃ মাতৃৰ বাবে মই এনভি কৰো মই হিংসা কৰিছো আজি মানে যে আপোনালোকৰ দৰে পিতৃ মাতৃ পৃথিৱীত বহুত কম জন্ম হয় আৰু আজি সেইকাৰণে গোটেই পৃথিৱীয়ে গম পাইছে নন্দিতা শইকীয়া কিমান ক্ৰিয়েটিভ ছোৱালী আছিল মই কৈছো পৃথিৱীত এনেকুৱা ছোৱালী বহুত কম জন্ম হয় আজি মই এইটো কথা মই কৈ যাম হাজাৰ কোটিবাৰ কৈ যাম পৃথিৱীত বহুত কম জন্ম হয় নন্দিতা শইকীয়াৰ দৰে ছোৱালী আৰু আপোনালোকে যদি চাব খুজিছে মই কি কাৰণে ইষাৰ কথা কৈছো মানুহ প্ৰতিজন মানুহে অসমৰ আহক যেনেকে আপোনালোকে যিকোনো এটা মিউজিয়াম ভ্ৰমণ কৰে আপোনালোকে আহক নন্দিতা শইকীয়াৰ সৃষ্টি আজি আপোনালোকে দাদা বৌ আপোনালোক দুইজনে দেখুৱাব এবাৰ চাই যাওক ২০ বছৰ বয়সতে তেওঁ কি সৃষ্টি কৰিছিল এটা মেচিন দেউতাকে আনি দিয়াৰ পাছত তেওঁ কি কি তাতে চিলাইছিল নিজৰ ভতিজাকক ভাগিনীয়েকক প্ৰেজেণ্ট কৰিছিল গোটেই বস্তুখিনি আৰু তেখেতৰ স্বভাৱ তেখেতৰ কথা বতৰা তেখেতৰ অমায়িক স্বভাৱ তেখেতৰ অমায়িক স্বভাৱৰ দ্বাৰা সকলো অনুপ্ৰাণিত হৈছিল আৰু মই এটা কথাই আজি ক'ব বিচাৰোঁ এই ব্লগটোৰ জৰিয়তে পৃথিৱীৰ সকলো মানুহে চোৱা উচিত নন্দিতা শইকীয়াৰ ক্ৰিয়েটিভিটি